মৰাণ থাওৰা চাহ বাগিচাৰ স্থায়ী শ্ৰমিকৰ আত্মহত্যা। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত থাওৰা চাহ বাগিচাৰ 4 নম্বৰ লাইনত আজি পুৱা বাগিচাৰ স্থায়ী শ্ৰমিক 27 বছৰীয়া ৰাজ তাঁতীয়ে নিজৰ গৃহতে চিপ জৰি লৈ আত্মহত্যা কৰে। ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ নিজৰ জিম্মাত লৈ আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহ ডিব্ৰুগড় AMCHলৈ প্ৰেৰণ কৰি তদন্ত আৰম্ভ কৰিছে। 3 কন্যা সন্তান তথা 3 মহিয়া গৰ্ভৱতী পত্নী ছালমা তাঁতীক এৰি ৰাজ তাঁতীয়ে কিয় আত্মহত্যা কৰিলে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই। এনেকুৱা হৈছে এইটো এটা ক'ব নোৱাৰিছোঁ, মানে তাৰ ঘৰত এই ঘৰৰ কথাটো ক'ব নোৱাৰিছে। আমাৰ থাওৰা চাহ বাগিচাৰ 4 নম্বৰ লাইনত মৰাণ থানাৰ খবৰ পোৱাৰ লগে লগে আমাৰ ছোৱালী 3 জনী আছে, মানুহজনী আকৌ 3 মাহৰ গৰ্ভৱতী আছে, আৰু তাৰ নিজৰ মা আছে, আৰু মাকে বেলেগ এটা ঘৰ কৰিলে তাৰ আছে। কি কাৰণে হ'ল কিবা গম পাইছিল? এইটো আমি নাজানো। ক'ত চিপ জৰি ল'লে? ঘৰৰ ভিতৰতে। কোনটো বাগানত কাম কৰিছিল? হাওৰাছ চাহ বাগিচা।